মঙ্গলদৈৰ লোকেশ্যনত যি হোটেল এণ্ড বেকাৰীত হায়াৰিং কৰিছে সিকিউৰিটি গাৰ্ড জাৰ্ভে 10th পাছ কৰা হ'লে ইলিজিবল হ'ব আৰু তাতে আহিছে ড্ৰাইভাৰ 8 বা 10 পাছ কৰা হ'লে ইলিজিবল হ'ব ৰেষ্টুৰেণ্ট সাৰ্ভিস ষ্টাফ আহিছে যি 12 পাছ কৰিব লাগিব হাউচকিপিং ষ্টাফ ইয়াত মিনিমাম কোৱালিফিকেশ্যন থাকিলে হৈ যায় ইয়াৰ পিছত ফেক্টৰী সুপাৰভাইজাৰ আহিছে জাৰ্ভে 12 বা গ্ৰেজুৱেট হ'লে ইলিজিবল হ'ব আৰু ইয়াৰ যেটো লোকেশ্যনটো কৈছিলে মঙ্গলদৈ যিসকলে এপ্লাই যদি কৰিব বিচাৰে এই যেটো অফিচিয়েল ফোন নম্বৰ দিয়া আছে তাতে কন্টাক্ট কৰিলে ইজিলি এপ্লাই কৰি দিব পাৰে ইয়াৰ পিছত সঞ্জীৱ টি ইণ্ডিয়া প্ৰাইভেট লিমিটেডৰ হায়াৰিং কৰিছে সেলছ এক্সিকিউটিভ যি ডিস্ট্ৰিক্ট ওয়াইজ পোষ্টিং কৰিব এক্ৰছ আসামত 4 to 5 years এক্সপেৰিয়েন্স থাকিব লাগিব FMCG আৰু ইয়াৰ উপৰিও কমিউনিকেশ্যন স্কিলটো ভাল হ'ব লাগিব আৰু এই যি পোষ্টৰ বাবে এট্ৰেক্টিভ স্যালাৰি আৰু লগতে পাৰফৰমেন্স বেসড আপোনালোকে ইনসেন্টিভ পাই যাব আৰু এই পোষ্টৰ এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 30 জুলাই 2026 হয় তাৰ আগতে এই অফিচিয়েল ইমেইল আইডিটোত সিভি বিলাক পঠিয়াই দিব বা এই ফোন নম্বৰটোৰ হোৱাটছএপৰ জৰিয়তে সিভি খন সেন্ড কৰি দিব পাৰে ইয়াৰ পিছত যি সিটি অফিস এণ্ড ৰিজৰ্টত হায়াৰিং কৰিছে বিজনেছ ডেভেলপমেন্ট এক্সিকিউটিভ qualification বুলি ক'লে গ্ৰেজুৱেট লাগিব যি MBA বা BBA কৰা থাকিলে ইয়াত প্ৰেফাৰেন্স পাই যাব 2 to 5 years এক্সপেৰিয়েন্স থাকিব লাগিব যি সেলছৰ হস্পিটেলিটি বা টুৰিজম ডিপাৰ্টমেন্টত কমিউনিকেশ্যন যেটো স্কিল আৰু ষ্ট্ৰং নেটৱৰ্কিং আপোনালোকৰ স্কিল থাকিব লাগিব নলেজ থাকিব লাগিব আৰু তাতে অন্য ভেকেন্সিও আহিছে যি সিনিয়ৰ একাউন্টেন্ট ইয়াৰ বাবে বিকম বা এমকম হ'লে ইলিজিবল হ'ব 5 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব যি একাউন্টিংত আৰু যি একাউন্টিংৰ বা যি নলেজ হয় ভিডিওটো পষ্ট কৰি চাই ল'ব পাৰে এখিনি থাকিব লাগিব যদি হস্পিটেলিটি সেক্টৰত এক্সপেৰিয়েন্স থাকে হেসকল ইয়াত প্ৰেফাৰেন্স দিয়া হ'ব আৰু এই পোষ্ট বিলাকৰ লোকেশ্যন বুলি ক'লে কাহিলি পৰা হয় এপ্লাই কৰিবলৈ যদি ইচ্ছুক হয় এই অফিচিয়েল ইমেইল আইডিটোত সিভি বিলাক সেন্ড কৰি দিব পাৰে ইয়াৰ পিছত জাহাংগীৰ ডায়াগনষ্টিকত হায়াৰিং কৰিছে ৰেডিঅলজি প্ৰফেচনেল যিটো লোকেশ্যন বুলি ক'লে বদৰপুৰ টাউন হয় শ্ৰীভূমিত কৰিমগঞ্জত লোকেশ্যনটো হয় আৰু ইয়াৰ যদি আমি কোৱালিফিকেশ্যনৰ কথা কওঁ পোষ্টৰ ৰিলেভেন্ট কোৱালিফিকেশ্যন থাকিব লাগিব এক্সপেৰিয়েন্স কিন্তু লাগিব আৰু স্যালাৰি বুলি ক'লে 4 to 4.5 লাখ পাৰ মান্থ প্ৰভাইড কৰিব লগতে ফ্ৰী একমডেশ্যনো তেওঁলোকৰ ফালৰ পৰা দিব ওয়াৰ্কিং আৱাৰ্ছ বুলি ক'লে 10 AM ৰ পৰা 6 PM লৈকে হ'ব ইলিজিবল হ'লে সিভি খন এই অফিচিয়েল ইমেইল আইডিটোত সেন্ড কৰি দিয়ক আৰু যি ফোন নম্বৰ দুটা দিয়া আছে তাতো কন্টাক্ট কৰি ল'ব পাৰে ইয়াৰ পিছত গুৱাহাটীৰ এক হাই স্কুলত হায়াৰিং কৰিছে PGT English PGT Computer Science টিচাৰ কোৱালিফিকেশ্যন এক্সপেৰিয়েন্স কথা যদি আমি কওঁ তেনেহ'লে PGT English MA in English BA থাকিলে প্ৰেফাৰেন্স পাই যাব কম্পিউটাৰ সায়েন্স বুলি ক'লে MSc বা BSc যদি কম্পিউটাৰ সায়েন্সত কৰা আছে যদি BCA বা MCA কৰা আছে হেসকলো ইয়াত এপ্লাই কৰিব পাৰিব প্ৰেফাৰেন্স পাই যাব এক্সপেৰিয়েন্স কিন্তু ইয়াত মিনিমাম 5 years এক্সপেৰিয়েন্স লাগিব যি ৰিলেভেন্ট সাবজেক্ট অনুসৰি ইলিজিবল হ'লে এই অফিচিয়েল ইমেইল আইডিটোত সিভি বিলাক সেন্ড কৰি দিব পাৰে